আজি সন্ধানে অ এন জি চিৰ অপহৃত বিষয় ঋতুল শইকীয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ব্যৱস্থা গ্ৰহণ কৰিবলৈ কাটৰ অনুৰোধ জনাইছে ঋতুলৰ পত্নী শতাব্দী শইকীয়া আৰু তিতাপৰৰ বিভিন্ন দল সংগঠনে শ্ৰমিক বিনা চৰ্তে মুকলি কৰি দিবলৈ আলফা সতীনক অনুৰোধ জনাইছে শতাব্দী শইকীয়াই। উল্লেখযোগ্য যে যোৱা 21 এপ্ৰিলৰ পুৱতিনিশা লাখোৱাস্থিত তৈলখাদৰ পৰা অপহৃত হৈছিল অ এন জি চিৰ তিনিজনকৈ অসমীয়া বিষয়া কৰ্মচাৰী। ইয়াৰ দুজনক উদ্ধাৰ কৰা হৈছিল যদিও আজিও কোনো সংহত্ৰ নাই তিতাপৰ বৰহোলা নাঙলগাঁৱৰ ঋতুল শইকীয়াৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ জনাইছোঁ যাতে মোৰ মানুহজন ঘূৰি অহা সেই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক। তেওঁ এই সন্তানটি মুখলৈ চাই কিবা এটা ব্যৱস্থা গ্ৰহণ কৰক, মানুহজন যাতে সোনকালে সুশৰীয়ে ঘূৰি আহে তাকে কামনা কৰোঁ। লগতে সমূহ দল সংগঠন যিসকলে আজি এইখন ঘৰত থাকি সহায় কৰি তেওঁলোকে আহিছে, তেওঁলোকে যি দাবী কৰিছে বা তেওঁলোকে বৰহোলাত তেওঁলোকে যি আন্দোলন কৰিছে বা তেনেকুৱা ধৰণৰ কাৰণে তেওঁলোককো সকলো অশেষ ধন্যবাদ তেওঁলোকে ইমানখিনি কৰাৰ বাবে। তেনেধৰণে মই বিচাৰোঁ যে শিৱসাগৰতো বহুতো সংগঠন আছে, তেওঁলোকেও মাত মাতক, মোৰ মানুহজনক বিনা চৰ্তে মুকলি কৰি দিয়ে আৰু মানুহজনক সুশৰীৰে ঘূৰাই দিয়ে।